গণেশগুৰি আমাৰ যি নাৰ্চাৰী বুলি কয় নাৰ্চাৰীৰ ওচৰত কাৰ্যালয় আছিলে, এইবিলাক গোটেই ভাড়াত আছিলে। পৰৱৰ্তী সময়ত আমি হেঙেৰাবাৰী অটল বিহাৰী বাজপেয়ী ভৱনত কাৰ্যালয় ৰাখিছিলোঁ। তাৰপৰা অহাকালি ইয়াত আমাৰ পদাৰ্পণ হ'ব, আনুষ্ঠানিকভাৱে উদ্বোধন হ'ব। এয়া আমাৰ বৈশিষ্ট চাৰিআলিৰ ওচৰতে ভাৰতীয় জনতা পাৰ্টী অসম ৰাজ্যিকৰ নৱনিৰ্মিত ৰাজ্যিক কাৰ্যালয় অটল বিহাৰী বাজপেয়ী ভৱনত কাইলৈ আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব আমাৰ ৰাষ্ট্ৰীয় সভাপতি পৰম স্বৰ্গীয় প্ৰসাদ ৰাভা ডাঙৰীয়া, প্ৰাক্তন ৰাষ্ট্ৰীয় সভাপতি তথা ভাৰত চৰকাৰৰ গৃহ বিভাগৰ অতি গুৰুত্বপূৰ্ণ দায়িত্বত থকা সন্মানীয় মন্ত্ৰী স্বৰ্গীয় অমিত শাহ ডাঙৰীয়া, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী সৰ্বেন্দ্ৰ সোণোৱাল ডাঙৰীয়া, আমাৰ ৰাষ্ট্ৰীয় বিষয় ডাঙৰীয়া, অসম ৰাজ্যিকৰ বিষয়ে মন্ত্ৰী পৰিষদৰ সন্মানীয় মন্ত্ৰীসকল, বিধায়কসকল, সাংসদসকল, ৰাজ্যিক কাৰ্যক্ৰমৰ সদস্য সদস্যাসকল, জিলাৰ সন্মানীয় সভাপতিসকল, মণ্ডল সভাপতিসকলক উপস্থিতিত আনুষ্ঠানিকভাৱে কালি 9 বজাৰ পৰা এই কাৰ্যালয় শুভাৰম্ভ কৰা হ'ব আৰু পৰৱৰ্তী সময়ত দুপৰীয়া 12 বজাত এখন বিশাল কাৰ্যকৰ্তা সম্বোধন কৰিব ৰাষ্ট্ৰীয় সভাপতি ডাঙৰীয়া আৰু মুখ্য অতিথিভাৱে উপস্থিত থাকিব পৰম স্বৰ্গীয় প্ৰাক্তন ৰাষ্ট্ৰীয় সভাপতি তথা বৰ্তমান গৃহমন্ত্ৰী স্বৰ্গীয় অমিত শাহ ডাঙৰীয়া আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকে আদি কৰি তেওঁলোকে তাত ভাষণ দিব।